চাও ইয়াতে পাৰো না নৰো মাছ লাগে না নাই এটো গলো তাতে কিন্তু কাম নহল ইয়াতে এটা নতুন জায়গা ৰাখিছো খাও ইয়াতে চলাই গলো হয় না নহয় চলাইছিলো মিষ্টেক হৈ গল অলপ আৰু এবাৰ ট্ৰাই পানীর নম্বর নালগে তো আহি যাব নাহে আহিব নাহে বাবা ফাসি গৈছে এখানে দো আছে কিন্তু দো আছে কিন্তু ফাসি গল নাই তো এই রড্ডালে দি অল্প জঙ্গলটা নিয়ে হাতাই দে নাযায় দে এইটো কিন্তু বেয়াকে লাগছে নাই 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 মাছ নাই কি মাছ নাই কি মাছ নাই আছে আছে অলপমান এইটো কিলাৰ কৰি দিলে ওলাই যাব মিল গিয়া খাইছে এইটো হয় নেকি খাইছে তোমাৰ চকুন কিনিব আছে আপুনি দেখো ভাইয়া আজি এটা পালো ইমান কষ্ট এইটো আমাৰ দীপদা আশিক দা এইটো আশিক দা আমাৰ আৰু এইটো দীপদা এইটো পাইছে দীপদা এইটো চাওক কিমান ডাঙৰ কাটা লগাই দিছে এইবোৰ গেলি দিছে ন গেলি দিছে এইখিনি যাওক এক কিলো আছে হৈ গ'ল আৰু চাওক এইবিলাক চব গোটেই আমাৰ চেটআপ কৰি থোৱা আছে এইবিলাক চব ৰদ পুখুৰী গোটেই লৈ আনিছোঁ আজি ইয়াতে মানে আজি কাটি মেলি চব পাৰ্টি হৈ যাব ডাম্পাৰ এখন আছে শিলৰ ফাটিৰ পুখুৰত চব ওলাইছে বগা কালাৰ দেখিছে কাটি দিলে এক কুকুৰ এখন দিয়া লাইনটো কাটব নালাগে তো আহি যাব নাই এনেকৈ থৈ দিব।